Hello everyone, welcome back to my YouTube channel. Aakha kore sokolu bhale ase. Aji ei video tu arambho korechu detox water edi. Ratipoy moi eta notun ke add korechu mor routine or detox water khabole. Jetuke koye asilu mor bahut beshi fats hoise boli aru bahut beshi hokot hoi jwar karone kisman problem ahi goise. So detox water khabole loisu. I amar body tu hydrate kori rakhar uporiu amar bahut beshi fats komai diye. Aru kene koi bonalu he eta short video upload korechu pise eta long video dibole chesta korim. Mane bonai dekhabole chesta korim. Aru blog ekdin bonai asu pise upload kuri bhai paar nai, bhaiya na pabo, karan lorar exam soli ase, aru ekhini hack kuri lo, notun pani ate add kuri rakhilo. Aru detox water bahut beshi benefits ase, apnalu YouTube chabo paribo, ba moi koi disu, amak jetuke din to hydrate kuri rakhe, hotaj kuri rakhe, aru amar bitor jikini electrolyte germs jikini thake, gutei khini ulai jawar sathe sahay kore, aru logote skinor bahut beshi help hoy, jetuke tat diya thake nemu, C vitamin pao, aru logote ami detox water bahut dhoroner banabo paru, moi paru pisot video share korim apnalokor logot, aru eta mor short video jetuke diyai ase, etu apnaloke chabo paribo, aru tar uporiu moi regular jikini detox water change করি করি মিলিয়া আছিল নেকি নামটো তেনেকুৱা হৈছিলে এফালো হৈছিলে আৰু ইয়াটো হৈছিলে তাৰপিছত মই এতিয়া মোৰ বহুত খিনি নাইকিয়া হৈছে আসলে পুৰা প্লেন হৈছে এটা স্কিনটো অকণমান এতিয়া নিজকে ভাল লাগিছে নহলে ইমান বেছিকৈ হৈ গৈছিলে যে একদম অখান্তি লগা হৈ গৈছিলে আৰু এটা হৈছে বহুত বেছি কমিছে লাহে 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 মই দেখাই দিম আৰু এই যে আমাক যথেষ্ট ৱেট লছৰ সহায় কৰে যেতিয়া নেমু থাকে আদা আছে আৰু বহুত কিবা কিবি বনাব পাৰি মই দেখাই গৈ আছো ৱেট লছৰ কাৰণে কি কেনেকৈ কি খাব পাৰি নেক্সট ভিডিঅ'ত মই এটা ডাইৰেক্ট বনাই দেখাম কিন্তু আপোনালোকে যদি কেনেকৈ বনায় সেইটো চাব বিচাৰিছে মোৰ শ্বৰ্ট ভিডিঅ'টো আপোনালোকে চাব পাৰে ঠিক আছে এতিয়া কামখিনি কৰি যাওঁ আপোনালোকক দেখুৱাই যাম লগ পাই যাম দিনটো মই ভ্লগটো যিহেতুকে ৰাতিপুৱাই ষ্টাৰ্ট কৰিছোঁ সেয়েহে পাকঘৰৰ পৰাই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকে যাতে আমনি নাপায় অকণমান ধৈৰ্য সহকাৰে মোৰ যেন ভিডিঅ'টো চাই শেষ কৰে আৰু এতিয়া ল'ৰাৰ যিহেতুকে এক্সাম চলি আছে আজি এক্সাম নাই পিছে সেয়ে সি খাবলৈ ছেণ্ডউইচ তাৰ কাৰণে ছেণ্ডউইচ বনাব লাগিব তাৰ মাজতে আকৌ দেউতাকে খাবলৈ চাহ একাপ দেউতাকৰ কাৰণে চাহ বনাই আছোঁ আৰু ল'ৰাৰ কাৰণে ছেণ্ডউইচ ছেণ্ডউইচ আগতে বনাই পোৱা নাই যধে মধে যি পাৰোঁ তাকে বনাবলৈ চেষ্টা কৰোঁ মানে ইউটিউবত ভিডিঅ' চাইছোঁ কিন্তু যিখিনি বস্তু লাগে সেইখিনি বৰ্তমান নাই মোৰ ওচৰত যি আছে তাৰ পৰাই মই তাক লৈ বনাই দিছোঁ ইয়াৰ ডিমটো ফেটি আছোঁ পিঁয়াজ চিয়াজ দিছোঁ টমেটো দিছোঁ আৰু এনেকৈ বনাইছোঁ সি ভাল পায় মই বনাই দিলে পিছে মই ৰেচিপি দিয়া নাই এইকাৰণে কাৰণ একদম পাৰফেক্ট যিটো ছেণ্ডউইচ হয় সেইটো মই বনাব নোৱাৰোঁ সেয়ে মই দেখুওৱা নাই ইউটিউবত বহুত ভিডিঅ' আছে আপোনালোকে চাই ল'ব পাৰিব এতিয়া যাওঁ মই তাক দি আহোঁ হৈয়ে গ'লোঁ মোৰ প্ৰায় সি আহিলে খবৰ ল'বলৈ পঢ়াৰ মাজত বাৰু আপোনালোকৰ ল'ৰা ছোৱালীও এনেধৰণে উঠা নমা কৰি থাকেনে বাৰু একেবাৰেই ধৈৰ্য দি নপঢ়ে আচলতে সিহঁতে বৰ ডাঙৰো হোৱা নাই তথাপিও বহুত বেছি উৎপতীয়া চঞ্চল নাজানো মোৰ ছেণ্ডউইচ হৈ গ'ল কেনেকুৱা হৈছে নাজানো আৰু কেতিয়াবা আজি যদি খাই ভাল হয় কেতিয়াবা ৰেচিপি শ্বেয়াৰ কৰিম বাট অ'কে মেথড দি লওঁ ডায়েট কৰি যাবলৈ যেনে পিঠা নোখোৱাকৈ থাকিব পাৰি তাতে এই পিঠাটো মোৰ বহুত বেছি ফেভৰেট ঠাইভেদে বাৰু নামবিলাক বেলেগ বেলেগ হয় মই বৰপিঠা বুলি জানো মালপোৱা বুলি জানো আপোনালোকে বাৰু কি বুলি কয় কমেণ্টত লিখিব দেই আৰু এইকেইদিন সঁচাকৈ কৈছোঁ ডায়েট বুলি মই বহুত বস্তু নোখোৱাকৈ আছোঁ কিন্তু এই পিঠাটো দেখিলে কিয় জানো ৰ'বই নোৱাৰোঁ পিছে মিঠা চিঠা অলপ চলপ নোখোৱাকৈ থকা নাই আৰু আজি মই দুঘণ্টাৰ পিছত চাহ খাইছোঁ মানে ৰাতিপুৱা ডিটক্স ৱাটাৰ খোৱাৰ পিছত মই চাহকাপ এতিয়া দুঘণ্টাৰ পিছত খাইছোঁ আৰু প্ৰায় 10:30-11:00 মাজত মই মোৰ ব্ৰেকফাষ্ট কৰিম ব্ৰেকফাষ্ট অলৰেডি হৈয়ে গৈছে হ'লেও যিটো মই জলপান খাম সেইটো আৰু জলপানৰ বাতিটো আছিলে এনেধৰণৰ অটছ অলপমান হানি খেজুৰ আৰু লগত আছিলে চিয়াচিড সেইখিনি এতিয়া ধুনীয়াকৈ খাই লওঁ আৰু ল'ৰাকো খাব দিছোঁ ল'ৰাৰ বাবে ব্ৰেকফাষ্ট আৰু দেউতাকৰ বাবে ব্ৰেকফাষ্ট বেলেগ আছে আৰু ল'ৰাক খাবলৈ দিছিলোঁ এয়া পৰাঠাৰ দৰে ৰুটি এটা বনাই দিছিলোঁ অকণমান ফ্ৰুট লভছ আৰু ঘুগুনি পিছে ইমানখিনি কেতিয়াও নাখায় অলপমানে খাব দিনৰ পৰা 11:00 বাজিলে ল'ৰাক পঢ়াই থকাৰ কাৰণে আজি ভাত ৰান্ধা দেৰিয়ে হৈ গৈছে অকণমান দেৰি হৈছে মানে ঠিকেই আছে বাৰু টাইমটো আৰু মানুহজনে আনিছে এইয়া এইখিনি মৰিচা শাক মই মৰিচা শাক বুলি জানো আৰু সৰু মৰিচা যিটো ৰঙা মৰিচা সেয়া আৰু আনিছে লগতে এটা ডাঙৰ মাছ কাটি আনিছে এইটো আৰু এতিয়া মাছে আৰু শাকে বনাম দিনত আৰু চাওঁচোন কি বনাব পাৰোঁ কিন্তু মাছৰ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি আহিছোঁ সেয়ে ভিডিঅ'টো বনাই লৈছোঁ প্ৰথমতেখিনি নেদেখুৱাওঁ আৰু মাছ যিটো ভাজা সেইটো চবেই জানেই মাছ কেনেকৈ ভাজিব লাগে নিমখ হালধি সানি সেইখিনি সেইখিনি নেদেখুৱাওঁ আৰু বাকী শাকখিনি কেনেকৈ ৰান্ধো সেয়া অকণমান দেখুৱাই দিওঁ আপোনালোকক
আৰু গেছত কেৰাহীখন পাতি লৈছোঁ। তাৰপিছত শাকখিনি কাটিছোঁ। শাকখিনি কাটি শেষ হয় মানে মোৰ মাছ ভজা হৈ যাব আৰু তাৰপিছত মই লগে লগে শাকখিনি বহাই দিব পাৰিম। আৰু এইফালে শাকখিনি মই কাটিছোঁ মিহি মিহিকৈ। শাক বনাওঁতে সদায় মিহিকৈ কাটিব লাগে। পিছে যিমান মিহি কৰিব বিচাৰিছোঁ সিমান মিহি হোৱা নাই। আৰু এইফালে মাছ দি লৈছোঁ এপিচ এপিচকৈ। খুব সাৱধানে মাছবোৰ দিব লাগে। এতিয়াও নাজানো কিয় ফুটিয়ে উঠে আৰু হাতত পানী আছে যিহেতুকে সেই খুব সাৱধানে মাছখিনি দিব লগা হৈছে। আৰু আপোনালোকে ভিডিঅ'টো প্ৰায় 60% চালেই আৰু অলপহে আছে দেই, প্লিজ চাই যাব। এই ৰেচিপিটো তেনেই চিম্পল, সকলোৱে ৰান্ধে, কিন্তু মইনো মুড়ি ষ্টাইলত কেনেকৈ ৰান্ধো তাকে অলপ দেখুৱাইছোঁ। আমি যিকোনো বস্তু খায়ে থাকোঁ, বনায়ে থাকোঁ, কিন্তু প্ৰত্যেকৰে হাতৰে অলপ অলপ বেলেগ হয়, সেয়েহে আজি দেখুৱাইছোঁ। আৰু এটা মাছখিনি কাঢ়ি লৈছোঁ আৰু একেখন কেৰাহীতে মই দি দিছোঁ অলপমান পাঁচফোৰণ। পাঁচফোৰণকেইটা ভাজি লৈছোঁ আৰু অলপ অলপ মাছৰ টুকুৰা লাগি থাকিছে দেই কেৰাহীত, লেতেৰা বুলি নাভাবিব। পাঁচফোৰণখিনি ফুটি উঠাৰ লগে লগে ইয়াতে মই দি দিম আধা ফাল পিঁয়াজ কটা। পিঁয়াজ দি দিলে শাকখিনিৰ অকণমান সোৱাদটো মানে বেলেগ হৈ যায়, অলপ মিঠা ফ্লেভাৰ এটা আহে। লগতে দি দিম ইয়াতে অকণমান বিলাহী। বিলাহী দিছোঁ এটা এফাল, বেটাৰ কাৰণে যে ছেণ্ডউইচ বনাইছিলোঁ তাৰে এফাল বিলাহী ৰৈছিলে, সেয়াও মই দি দিছোঁ। আৰু এতিয়া জোখমতে নিমখ হালধি দি দিছোঁ। নিমখ হালধিখিনি দিয়াৰ পিছত বিলাহীখিনি খুব ধুনীয়াকৈ ভাজি অকণমান সময়ৰ কাৰণে ঢাকি ৰাখি দিম। আৰু এতিয়া ঢাকনখন খুলি চাইছোঁ যে বিলাহীখিনি ভাজি প্ৰায় হৈয়ে গৈছে। তেনেতে মই শাকখিনি দি দিম ইয়াতে আৰু শাকখিনি ধুনীয়াকৈ ভাজিম। শাকখিনি যেতিয়ালৈকে অলপ কোমল হৈ নাযায় তেতিয়ালৈকে ঠিক ভাজিব লাগিব। আৰু মিহিকৈ কাটিব দি শাকখিনি, যোনে ভিডিঅ'টো চাই আছে তেওঁলোকক কৈছোঁ শাকখিনি কটাটো মোৰ ডাঙৰ হৈছে যিহেতুকে কটাৰীখন অলপ আমাৰ ভূটা হৈ আছে। শাকখিনি ভাজি হৈ যাওঁতে মই ইয়াতে অকণমান দিছোঁ জিৰা গুড়া। জিৰা গুড়াখিনি মই অকণমান দেৰিকৈ দিছোঁ যিহেতুকে জিৰা গুড়াখিনি অলৰেডি ভাজি থোৱা আছে। আৰু এতিয়া ইয়াতে দিছোঁ মই পানী, জোখমতে পানীখিনি দি লৈছোঁ। আৰু পানী দিয়াৰ পিছতে মই ইয়াতে দি দিম মাছ। আৰু খুব বেছি উতলাব লাগিব। আমি যিকোনো শাকৰ লগত যেতিয়া মাছ বনাওঁ বা মাছৰ আঞ্জাখন আচলতে বহুত বেছি উতলালেহে ভাল লাগে, যিটো মাছৰ ভিতৰৰ টেষ্টটো তেলটো ওলাই শাকখিনিত লাগি যায় তেতিয়া খাবলৈ খুব বেছি সোৱাদ হয়। আৰু এতিয়া মাছখিনি দি লৈছোঁ। আৰু এইফালে আমাৰ বেটাই যিহেতুকে মাছ নাখায় সেই তাৰ কাৰণে দেউতাকে আনিছিলে পনীৰ। মই পনীৰখিনি কাটি অকণমান চিম্পলকৈ বনাই দিম, যিহেতুকে পনীৰৰ ৰেচিপি মই আগতে দিয়ে থৈছোঁ আৰু বৰ বিশেষ বনাবও নাজানো সেয়ে আজি নিদিওঁ আপোনালোকক। সৰু সুৰাকৈ পিচ কৰি লৈছোঁ আৰু ইয়াতে কাজু অলপ পিঁয়াজ দি পিনে ধুনীয়াকৈ বনাই ল'ম। আনফালে মোৰ মাছৰ শাক ৰেডি হৈ গ'ল। এয়া চাওক ধুনীয়াকৈ জোলখিনি ধুনীয়া হৈ গৈছে, ৰংটো খুব ধুনীয়া লাগিছে নহয়নে বাৰু। আৰু এতিয়া আমি খাম ভাত, সেয়ে এইখিনি অফ কৰি লওঁ এতিয়া। আৰু আজি মোৰ ভাতৰ কাঁহীখন আছিল ঠিক এনেকুৱা ধৰণৰ, অকণমান ভাত আছিলে সৰু সৰু আলু ভাজি, এইখিনি বেটাৰ কাৰণে ভাজিছিলোঁ, আমি অলপ অলপ খালোঁ। আৰু লগতে আছিলে ৰাতিপুৱা বনোৱা পৰঠাৰ লগত মটৰ ঘুগুনি চব্জি, আলু ভাজি আৰু হালধিৰ চাটনি, এইখিনি মাছ চব্জি, এতিয়া খাই লওঁ ধুনীয়াকৈ। আৰু ভাত পানী খাই আমি শুলোঁ। এতিয়া আবেলি সময়ত শুই উঠি আহিছোঁ আৰু শুই উঠি এনেকুৱা টেঙাজাতীয় বস্তু খাব মন যায়। এতিয়া যিহেতুকে বৰটেঙাৰ ছিজন, মই খুব বেছি বৰটেঙা খাইছোঁ আৰু বৰ ভালো পাওঁ। আৰু বেটা শুই আছে যিহেতুকে তাক বাৰে বাৰে উঠাই আছোঁ বৰটেঙা খাবলৈ। আৰু টেঙা খালে সঁচাকৈ আমাৰ ভালো, আমাৰ বৰটেঙাই খুব বেছি এনাৰ্জি দিয়ে, সেইকাৰণে মই বৰটেঙা খাওঁ আৰু বেটায়ো খাই ভাল পায়, তাকো খুব বেছি খুৱাওঁ। আৰু এইফালে আমি কথা পাতি পাতি বৰটেঙাখিনি খাই লৈছোঁ ধুনীয়াকৈ। আৰু এটা কথা ক'ম বুলি ভাবি আছিলোঁ আপোনালোকক, আপোনালোকে বাৰু হালধি চাটনি খাই ভাল পায়নে? হালধি চাটনি কেতিয়াবা খাই পাইছেনে বাৰু? হালধি চাটনি খুব বেছি ভাল হয়, যদি নাই খোৱা কেতিয়াবা মই ৰেচিপি দি দিম বাৰু। আৰু এতিয়া আমি এইখিনি গধূলি সময়, সি পঢ়ি আছিলে, সেইফালে আকৌ বৰপিঠা আৰু জেলেপীৰ সৈতে চাহ, মই পিছে এতিয়া নাখাওঁ, দেউতাৰ কাৰণে আনি দিছোঁ। আৰু এতিয়া মই অকল পিঠা আৰু চাহটোহে খাম। আৰু ভিডিঅ'টো প্ৰায় শেষ হ'বলৈ হৈ গ'ল, ইমান দেৰি ভিডিঅ'টো চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু কি ধৰণে কণ্টেণ্টৰ ভিডিঅ' দিলে আপোনালোকে ভাল পাব এবাৰ প্লিজ জনাবচোন। ভিডিঅ'টো আৰু বৰ বেছি দীঘলীয়া নকৰোঁ, নহ'লে আপোনালোকে আমনি পাব। আজিলৈ আহোঁ, আকৌ লগ পাম এটা ধুনীয়া ভিডিঅ'তে। বাই।